নমস্কাৰ মই কল্পিতাই আপোনালোক সকলোকে পুনৰবাৰ কল্পিতা ক্ৰিয়েটিভ কৰ্ণাৰলৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলোৱে বহুত ভালে আছে। আজি মই শ্বেয়াৰ কৰিম তিনিটা বেগ, আপোনালোকে চাব ভিডিঅ'টো শেষলৈকে আৰু লাষ্টত কমেণ্ট কৰিব কেনেকুৱা লাগিলে। আৰু যিসকলে নতুনকৈ চাইছে তেওঁলোকক কৈছোঁ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত যিটো বেল আছে বেলটো অন কৰি ল'ব। ঠিক আছে, আৰু বেছি দেৰি নকৰোঁ, চাওঁ ব'লক এতিয়া ভিডিঅ'টো। এতিয়া চাওক ফ্ৰেণ্ডছ, এইটো হৈছে প্ৰথম বেগটো আৰু এইটো মই বনাইছিলোঁ। এটা কটন কুৰ্তি আছিলে, সেই কুৰ্তিটো কালাৰটো একদম ভাল আছিলে, প্ৰিণ্টটো ধুনীয়া আছিলে, সেইটো কাৰণে ভাবিলোঁ যে এই প্ৰিণ্টটোৰ কেনেকৈনো আকৌ এটা নতুন বস্তু বনাব পাৰোঁ। সেয়েহে মই বনালোঁ এই অকণমানি এটা বেগ বনালোঁ। আৰু এই বেগটোৰ এই ষ্ট্ৰিপডাল লিখিছেনে, এইডাল আমাৰ যিবিলাক নেকৰ ফালে থাকে, নেকলাইন কিছুমান থাকে, সেই ষ্ট্ৰিপডালকে মই গোটেইডাল উঠাই পেলাই তাত লগাই দিছিলোঁ বেগটোত। আৰু ইয়াতে মই সৰু এটা লেচো লগাই দিছোঁ। আৰু ভিতৰ চাইডে যিটো আপোনালোকে কাপোৰটো দেখিছে যে এইটো একচুৱেলি এটা বেগেই হয়। যিবিলাক কটন নিচিনা যিবিলাক বেগ থাকে সেই বেগবিলাকেই মই এটা চিলাই পেলাই ইয়াৰ ভিতৰত লগাই দিছোঁ। চাওক একদম সৰু হয় বেগটো আৰু ধুনীয়াকৈ মোৰ মানে সুবিধা হয় মোবাইলটো ল'বৰ কাৰণে। আৰু চাওক ইয়াতে মই এডাল চেইনো লগাই দিছিলোঁ সৰুকৈ। আৰু এইটো দেখিছেনে, আৰু এইটো বেগটো একদমেই বেয়া হোৱা নাই, মই ইমান ৰাফ ইউজ কৰিছোঁ নহয়, এই বেগটো একেবাৰে বেয়া হোৱা নাই। আৰু ইয়াৰ চিলাই তিলাইবিলাকো সব ঠিকেই আছে, ভিতৰত মই একো দিয়া নাই, খালি কাপোৰটো যিটো হয় কৈছিলোঁ আপোনালোকক এইটোৱে কৰিছোঁ আৰু ধুনীয়াকৈ ৱাশ্বো কৰিব পাৰি। আপোনালোকেও এনেকুৱা যদি বেগ বনোৱা নাই বা আপোনালোকৰ এনেকুৱা কিছুমান কাপোৰ আছে যিবিলাক বিৰাটেই ভাল লাগে কিন্তু ধৰক পিন্ধিব নোৱাৰে, টাইট হৈ গ'ল বা প্ৰিণ্টটো বহুত ধুনীয়া হয়, আপুনি সেইটো কি ধৰণে ৰিইউজ কৰিব পাৰে, তো এই ধৰণে বেগ বনাই পেলাই আপোনালোকে ৰিইউজ কৰিব পাৰে। নেক্সট মই এটা দেখাম আপোনালোকক, এইটো হৈছে এটা জিন্সৰ বেগ। চাওকচোন এইটো এটা জিন্সৰ পেণ্ট আছিলে আৰু সেই জিন্সৰ পেণ্টটো মই কাটি পেলাই কি বনালোঁ দেখিছেনে, এইটো এটা বেগ বনালোঁ। আৰু এই ভিতৰ জিন্সৰ যিটো পকেট থাকে সেই পকেটটো মই ইয়াতে ভিতৰতে এটাচ কৰি দিছোঁ। ইয়াতে চাওক ফ্ৰেণ্ডছ, মই দুডাল হেৰি লগাইছোঁ, ষ্ট্ৰিপো লগাই দিছোঁ, এই ধৰণে লেচ লগাই দিছোঁ। আৰু ওপৰত যিডাল দেখিছে সেইডাল বোৱা ব্লাউজৰ পিচ এটা আছিলে, তাৰে মই ইউজ কৰা নাছিলোঁ, তো সেই লেচডাল মই ইয়াতে লগাই দিলোঁ। আৰু ইয়াৰ কাটটো দেখিছেনে, অকণমান তল চাইডটো ৰাউণ্ড হয়, ইয়াতে মই অকণমান সৰু সৰু ষ্ট'নো লগাই দিছিলোঁ কিন্তু সেইখিনি দেখিবলৈ ইমান এটা ভাল নালাগিলে, তো সেইখিনি মই আঁতৰাই পেলালোঁ। আৰু এতিয়া মই আপোনালোকক এই ভিতৰৰ ছাইডটো দেখুৱাইছোঁ, চাওক এইটো মই উল্টা কৰি পেলাই দেখুৱাইছোঁ আপোনালোকক বেগটো। আৰু চাওক এইফালেও এটা ধুনীয়া ডিজাইন মানে কি আৰু ফ্ল'ৰেল প্ৰিণ্ট এটা আছে কাপোৰটোত, সেইকাৰণে মই এই ছাইডটোতো ধুনীয়াকৈ ইউজ কৰিব পাৰোঁ। আপোনালোকৰ কেনেকুৱা লাগিলে এই ডিজাইনটো জনাব, আৰু এনেকুৱা কোন কোন আছে কমেণ্ট বক্সত কমেণ্ট কৰিবচোন, মোৰ বিৰাটেই ভাল লাগিব। যিসকলে এটা পুৰণা বস্তু এটা নতুন কৰিবলৈ ভাল পায় বা পুৰণা কাপোৰ কানিবিলাক আকৌ এটা নতুন লুক দিব বিচাৰে। আৰু এইটো হৈছে ফ্ৰেণ্ডছ আজিৰ 3 নম্বৰ বেগটো। এইটো মই বনাইছিলোঁ এটা শ্বৰ্ট কুৰ্তিৰ পৰা বনাইছিলোঁ। কুৰ্তিটোৰ ফ্ৰণ্টৰ যিখিনি ডিজাইন আছিলে সেই ডিজাইনখিনি মই ইয়াতে ফ্ৰণ্ট ছাইডত ৰাখিলোঁ। আৰু এই বেগটোত চাওক এটা কণ্ট্ৰাষ্ট কালাৰ লৈ পেলাই মই দুডাল এনেকৈ বেল্ট লগাই দিলোঁ সুবিধা হ'ব কাৰণে, কেৰি কৰিবৰ কাৰণে। আৰু এডাল চেইনো দিছোঁ। আৰু এই দেখিছে নহয় এইডাল যিডাল মই আগতে লেচ ইউজ কৰিছোঁ আগৰ বেগটোত, সেই একেডাল লেচেই বাকী আছিলে, সেইডাল মই লগাই দিলোঁ। এই বেগটোৰ ভিতৰ ছাইডে মই এই ধৰণে লাইনিঙৰ কাপোৰ লগাই দিছিলোঁ আৰু লগতে ফোম চিটো লগাই দিছিলোঁ। আৰু ফ্ৰেণ্ডছ চাওকচোন এই বেগটোৰ ডিজাইনখিনি কেনেকুৱা দেখিছেনে বাৰু, মোৰ ইমানেই ভাল লাগিলে এই ডিজাইনখিনি। এই ডিজাইনখিনি থকাৰ কাৰণেই মই এই বেগটো বনাবলৈ মানে ডিচিশ্যনটো ল'লোঁ। চাওকচোন এই চিলাইখিনি বাৰু দেখিছেনে, ইয়াতে গোটেইখিনি এইখিনি চেইন চিলাই হয় আৰু লগতে সৰু সৰুকৈ চুমকি লগাই থোৱা আছে ইয়াতে। আৰু যিটো কাপোৰটো মেটেৰিয়েলটো হয় নহয়, এইটো অকণমান এটা খাদী কটন খাদীৰ যিটো কাপোৰ হয় সেইটো মেটেৰিয়েল হয়। আৰু চাওক ফ্ৰেণ্ডছ আজি মই যিকেইটা বেগ আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ গোটেইকেইটাই মই ৰিইউজ কৰিছোঁ কাপোৰটো, যিকেইটা মোৰ আগৰ কুৰ্তিবিলাক মই কাটি পেলাই এইধৰণে ডিজাইন কৰিলোঁ। আৰু এই কাপোৰটোৱে আছিলে সবতছে মানে পুৰণা আৰু সেইটো হৈছে 2005ৰ, মোৰ এতিয়াও মনত আছে 2005ৰ কাপোৰ কুৰ্তিৰ এটা ফ্ৰণ্ট ছাইডটো হয় এইটো। আৰু এই বেগটোৰ ভিতৰৰখিনি বহুতেই স্পেচিয়াছ হয়, বহুতখিনি বস্তু ইয়াতে ধৰি যায়। আৰু মইতো ইউজ কৰোঁ এনেকুৱা ধৰণৰ বেগবিলাক, আপোনালোকে কোনোবাই যদি ইউজ কৰে মানে কাপোৰ এটা আকৌ ৰিইউজ কৰে প্লিজ জনাব, মোৰ ভাল লাগিব। ঠিক আছে, আজিলৈ ইমানতে সামৰিছোঁ, অহাবাৰ আকৌ লগ পাম এটা নতুন ভিডিঅ'ত নতুন কাম লৈ। তেতিয়ালৈকে আপোনালোক সকলোৱে ভালে থাকিব, সুস্থ থাকিব। নমস্কাৰ।